নমস্কাৰ আজি এই ভিডিঅ'ত আপোনালোকক দেখুৱাম যে আপোনালোকে ই-ফিলিং পান কাৰ্ড কেনেদৰে ষ্টেটাছ চেক কৰিব পাৰিব আৰু সেই পান কাৰ্ডখন কেনেদৰে আপোনালোকে ডাউনলোড কৰিব পাৰিব সকলোখিনি দেখুৱাম তাৰ বাবে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অন কৰিব অন কৰাৰ পিছত গুগলত সাৰ্চ কৰি দিব ই-ফিলিং তাৰ পিছত প্ৰথম যেটো ৱেবসাইট ইনকাম টেক্স ইয়াত আপোনালোকে ক্লিক কৰি দিব তাৰ পিছত তললৈ স্ক্ৰল ডাউন কৰিব ইনষ্টেন্ট ই-পান ইয়াত আপোনালোকে ক্লিক কৰি দিব তাৰ পিছত তললৈ স্ক্ৰল ডাউন কৰিব চেক ষ্টেটাছ ডাউনলোড পান ইয়াত আপোনালোকে ক্লিক কৰি দিব কন্টিনিউত ক্লিক কৰি দিব তাৰ পিছত ইয়াত আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰটো বহুৱাই দিব তাৰ পিছত কন্টিনিউত ক্লিক কৰি দিব আধাৰ কাৰ্ডৰ সৈতে লিংক থকা মোবাইল নম্বৰত এটা ওটিপি যাব সেই ওটিপিটো আপোনালোকে বহুৱাই দিব ওটিপি বহুৱাৰ পিছত আপোনালোকে কন্টিনিউত ক্লিক কৰি দিব তাৰ পিছত আপোনালোকে দেখা পাব যে পান এলোটেড সাকসেসফুলি আপোনাৰ পান কাৰ্ড অলৰেডি সাকসেসফুল হৈ গ'ল তাৰ পিছত আপোনালোকে ডাউনলোড ই-পান ইয়াত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ ওচৰত ই-ফিলিং পান কাৰ্ডখন ডাউনলোড হৈ গ'ল এনেদৰে আপোনালোকে ই-ফিলিং পান কাৰ্ড ষ্টেটাছ চেক কৰিব পাৰিব আৰু সহজতে ডাউনলোড কৰিব পাৰিব আপোনালোকে পান কাৰ্ডৰ পিডিএফটো চাবলৈ হলে আপোনালোকৰ ডেট অফ বাৰ্থটো বহুৱাই দিব তাৰ পিছত আপোনালোকে ওকেত ক্লিক কৰি দিব দেখিছে এনেদৰে আপোনালোকে পান কাৰ্ডখন চাব পাৰিব যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক এণ্ড সাবস্ক্ৰাইব কৰি দিব যাতে মই দিয়া ভিডিঅ' আপোনালোকে সকলোতকৈ প্ৰথমতে পায় আজিলৈ বাই বাই